পুখুৰীত মাছ মাৰিলোঁ অলপ আগতে 4টা ৰৌ মাছ উঠালোঁ আৰু এতিয়া হাতত কদাল লৈছোঁ আৰু এতিয়া চুলকা বনাব লাগে এটা ছিঙি ল'লোঁ আৰু 2টামান লৈ লওঁ হাই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু আজি আকৌ আছোঁ চন্দ্ৰপুৰত একচুৱেলি আজি হ'ব পিকনিক উজ্জ্বল দাহত আহি আছে গোটেই অৰণ্য ফিল্মছৰ গোটেই লগৰখিনিৰ লগত এটা ধুনীয়া পিকনিক এটা হ'ব বেলেগ ক'তো যোৱা নাই প্ৰত্যেকবাৰ নিচিনাকৈ আমাৰ ফাৰ্মতে আহিছোঁ চন্দ্ৰপুৰত আৰু আমাৰ ফাৰ্মৰ পৰিৱেশ হাঁহবিলাক পূৰা চৰি আছে আগত পুখুৰীত মাছ মাৰিলোঁ অলপ আগতে 4টা ৰৌ মাছ উঠালোঁ আৰু সেইটো এতিয়া মানে বঢ়িয়াকৈ বনাই আছে ঘৰৰ পৰা ৰাতিপুৱা আহিলোঁ একদম 6টা বজাত পূৰা ৰাস্তা পূৰা কুঁৱলী হৈ আছিল আৰু এতিয়া হাতত কদাল লৈছোঁ আৰু এতিয়া চুলকা বনাব লাগে ইয়াতে খৰি আছে দিয়া এই খৰি পুৰকে জ্বলি যাব খা পানীলাও দি মাছ বনাম তো এতিয়া ফ্ৰেছ পানীলাও কাটিব যাওঁ গছৰ পৰা হ'লে যা পাব কি এইটো চাং ইয়াত লতা পিকনিক হ'ব উঠাকে আমাৰ এই এটা ছিঙি ল'লোঁ আৰু 2টামান লৈ লওঁ ঘৰটো লৈ যাম আৰু মাছৰ আঞ্জা হ'ব বঢ়িয়াকৈ সেই এটা আৰু এটা 2টা হৈ যাব এইটো লাও লৈ লওঁ এতিয়া বলক বলক একচুৱেলি আজি আমাৰ ফাৰ্মত 2টা পিকনিক পাৰ্টি এটা আমি খাম আৰু আমাৰ ওচৰৰে কেইজনমান আহিব ইয়াতে পিকনিক খাবৰ কাৰণে তো গোটেইখিনি বেলেগ বেলেগকৈ ৰেডি কৰি আছোঁ গোটেইখিনি ৰেডি কৰি দিম আহিব মজাকৈ আৰু এনজয় কৰিব খাব আৰু এটা লগাতি আনিলে নুপুৰি খালে
বিহাৰী ষ্টাইল আহি গ'ল বিহাৰী ষ্টাইল আৰু লগৰ আছে নুপুৰ ৰাতিপুৱাৰ পৰা লাগি আছোঁ কষ্ট হৈছে না দুটা পাৰ্টি ইফালে 5 মিনিট ইফালে 5 মিনিট ইফালে 10 মিনিট ইফালে 10 মিনিট ইফালে এনেকৈ লাগি থাকিব লগা তো ফাইনেলি আমাৰ খানা হৈ গ'ল খানা মানে কি বহুত আগতে হৈ গ'ল এতিয়া খাওঁ অকণমান এনজয় কৰিলোঁ সেইকাৰণে একচুৱেলি ভালকৈ ব্লগিং কৰিব পৰা নাই কাৰণ লাগি আছোঁ যে মই আজি ফাৰ্মত দুটা পাৰ্টি আহিছে তো দুটা পাৰ্টিৰ খানা মিলাবৰ কাৰণে অকণমান মানে মই কষ্টটো বেছি হৈ গ'ল কিন্তু এনিৱেজ কিন্তু ভাল লাগিব ইফালে খানা ৰেডি কৰি আছোঁ এয়া ভাত বেঙেনা পিটিকা নেমু আৰু চাটনি মাংস গোটেইখিনিয়ে আছে আমাৰ আয়োজন আজি আমাৰ বনভোজত ধন্যবাদ কালি পিকনিক খাই কাৰণে তাতে থাকি দিলোঁ আৰু ৰাতি ঠাণ্ডা পালোঁ হৈ গ'ল চৰ্দি আচলতে হৈয়ে আছিলে তাৰপিছত থাকি কালি আৰু ঠাণ্ডা পাই কিনে আকৌ বেছি হৈ গ'ল এনিৱেজ এতিয়া আহি কিনে ঘৰত আহি কিনে ষ্টুডিঅ'ত সোমাইছোঁ গান এটা বনাব লাগে হৰদৰ ফিল্মছৰে গান বনাব লাগে মানে নতুন এপিছ'ডটোৰ গানটো সোনকালে কৰিব লাগে মানে আজি কালি কৰিম বুলি কৰাই ভাল আছিল তো আজি ফাইনেলি গানটো কৰি দিলোঁ তো অকণমান আপোনালোকক মিউজিকটো শুনাওঁ কেনেকুৱা হৈছে আপোনালোকে ক'ব মানে লিডটো শুনাই দিওঁ বাকী গানটো ৰিলিজ হ'লে গম পাব আপোনালোকে আৰু আমি মানে মিউজিকটো শুনাই আছোঁ আপোনালোকক চালোঁ এনেকুৱা এটা প্লেলিষ্ট বনাইছোঁ মানে আজিকালি নতুন ষ্টাইলত তো হোপ গানটো ভাল হ'ব গানটো সোনকালে ৰিলিজ কৰি দিম যদিও এতিয়া একচুৱেলি মডাৰ্ণ চঙৰ বতৰ নহয় বিহু ওলাব লাগে কিন্তু এইটো অৰণ্য ফিল্মছৰ কাম কাৰণে সোনকালে ওলাই দিলোঁ এতিয়া নতুন বিহু এটাৰো কাম কৰিব লগা আছে সেইটোও কৰোঁগৈ ষ্টাৰ্ট কৰোঁ আৰু আজি বিশেষকৈ ওলাই নাযাওঁ যিহেতু গাটো বেয়া ওলাই গৈ কিনে গাটো বেছি বেয়া কৰিবৰ কাৰণে ইচ্ছা নাই চাইকেল চলাম বুলি ভাবিছিলোঁ চাইকেল ৰাইড কৰিম বুলি ভাবিছিলোঁ কিন্তু নাযাওঁ ওলাই কিনে অৱস্থা একদম বেয়া চ' সেইটোতে ইয়াতে শেষ কৰিছোঁ যদি আপোনালোকে চাই ভাল পায় তেতিয়া লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যিবিলাক নতুন ছাবস্ক্ৰাইব কৰিব আৰু চাই থাকিব ৰোড ট্ৰিপ আছাম